নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটোৰ ভিতৰত আমি আলোচনা কৰিম ডি এছ এছ ডি এম ই ডি এছ এছ এব ডব্লিউ আয়ুষ গে'ট ফ'ৰ এক্সামটো হৈ গ'ল চ' গেট ফ'ৰ এক্সামত কিমানখিনি কাট অফ আহিব পাৰে চ' এক্সপেক্টেড কৰা হৈছে ইমানটো কাট অফ আহিব পাৰে বুলি আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ইয়াতে যদি চাওঁ গেট ফ'ৰৰ ট'টেল প'ষ্ট আছিলে এহেজাৰ এশ বিৰান্নবৈটা প'ষ্ট আছিলে ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি টুটা আৰু ট'টেল মাৰ্কছ আছিলে এশ নম্বৰৰ পঞ্চাছটা কুৱেশ্যন আহিছিলে দুই মাৰ্কছকৈ আছিলে এটা কুৱেশ্যনত আৰু নাম্বাৰ ইয়াতে নিগেটিভ মাৰ্কিং নাছিলে ঠিক আছে এক ঘণ্টা ত্ৰিছ মিনিট সময় দিছিলে ডেৰ ঘণ্টা সময় দিছিলে পৰীক্ষাটোৰ কাৰণে আৰু বাইছ তাৰিখে পৰীক্ষাটো হৈ গৈছে বাইছ জানুৱাৰী চ' পেপাৰখন ইজিয়ে আছিলে ইমান টান নাছিলে চ' কাট অফ অলপ হাই যাব বুলি অনুমান কৰা হৈছে ছ' আপোনালোকে যদি কুৱেশ্যন পেপাৰখন চাই বুজি পাইছে কুৱেশ্যন পেপাৰখন দেখিলেই ইমানো টান কুৱেশ্যন অহা নাই প্ৰায়ভাগ কিছুমানে হাণ্ড্ৰেড মাৰ্কছে কৈ থৈ আহিছোঁ বুলি কৈছে মই যিমানখিনি জনাত আৰু বহুতেই নাইণ্টি ফাইভ নাইণ্টি প্ৰায় এইট্টি আপেই পাম বুলি কৈছে ইয়াতে যদি আপোনালোকে চায় তেতিয়াহ'লে ইউ আৰৰ কাৰণে যদি পষ্টখিনি চাই চাৰিশ সাতসত্তৰটা ভেকেঞ্চি আছিলে কাটৰ মাৰ্কছ এইট্টি থ্ৰী বা এইট্টি এইটলৈকে অনুমান কৰা হৈছে ছ' ইয়াতকৈ বেছিও যাব পাৰে নাইণ্টি টু নাইণ্টি এইট বা নাইণ্টি ফাইভলৈকে যোৱাৰ সম্ভাৱনা আছে জেনেৰেলখিনিৰ কাৰণে অ' বি চি এম অ' বি চিত যদি চাওঁ ছেভেণ্টি চেভেনৰ পৰা এইট্টি টুলৈকে যোৱাৰ সম্ভাৱনা আছে আৰু ট'টেল প'ষ্ট আছিল দুশ আঠান্নব্বৈটা প'ষ্ট আছিলে ইয়াতে যদি আমি নাইণ্টিলৈকে যোৱাৰ সম্ভাৱনা আছে চ' ইয়াতে অ' বি চি খিনি অ' বি চি এম অ' বি চি যদি চাওঁ তেতিয়াহ'লে ছেভেণ্টি চেভেনৰ পৰা এইট্টি টুলৈকে এক্সপেক্ট কৰা হৈছে কিন্তু হ'লেও ইয়াতকৈ বেছিও যাব পাৰে কাৰণ ধৰিব নোৱাৰে অফিচিয়েলখন নহালৈকে কাৰণ পেপাৰ ইজি আছিলে কাৰণে মই কৈছোঁ নাইণ্টিলৈকে যোৱাৰ সম্ভাৱনা আছে ই ডব্লিউ ইচত যদি চাওঁ ছেভেণ্টি নাইন টু এইটি ফ'ৰলৈকে যোৱাৰ সম্ভাৱনা আছে আৰু ইয়াতে প'ষ্ট আছিলে ই ডব্লিউ এছ কেণ্ডিডেটৰ যদি পষ্ট চাওঁ তেতিয়াহ'লে এশ ঊনৈছটা ভেকেঞ্চি আছিলে এছ চি কেটেগৰীত যদি চাওঁ তেতিয়াহ'লে ছেভেণ্টি ফাইভ টু এইটি যোৱাৰ সম্ভাৱনা আছে আৰু প'ষ্ট আছিলে ছেভেণ্টি ওৱানটা ভেকেঞ্চি আছিলে এছ টি পিত যদি চাওঁ তেতিয়াহ'লে ছিক্সটি এইটৰ পৰা ছেভেণ্টি থ্ৰিলৈকে যোৱাৰ সম্ভাৱনা আছে আৰু ট'টেল প'ষ্ট আছিলে এছ টি পিত এশ ঊনৈছটা ভেকেঞ্চি আছিলে এছ টি হিলছত যদি চাওঁ ছিক্সটি টুৰ পৰা ছিক্সটি চেভেন বা ছেভেণ্টি ফাইভলৈকে যোৱাৰ সম্ভাৱনা থাকিব ইয়াতে এছ টি পিটো অকণমান বেছি হাই যাব পাৰে ইয়াতকৈ অলপ আপ ডাউন হ'ব পাৰে এছ টি হিলছত ছিক্সটি টুৰ পৰা ছিক্সটি চেভেন ধৰা হৈছে আৰু ইয়াতে প'ষ্ট যদি চাওঁ তেতিয়াহ'লে ছিক্সটিটা ভেকেঞ্চি আছিলে আৰু পি ডব্লিউ ডি কেণ্ডিডেটত যদি চাওঁ ফিফটি ফাইভৰ পৰা ছিক্সটিত যোৱাৰ সম্ভাৱনা আছে আৰু প'ষ্ট আছিলে ফৰ্টি এইটটা ভেকেঞ্চি আছিলে ছ' এইখন আচলতে অফিচিয়েল নহয় জাষ্ট এখন ধৰা হৈছে চ' কিমানটো যাব এতিয়াই আপোনালোকে গম নাপায় কাৰণ পেপাৰখন ইজি আছিলে ইয়াতকৈ বেছিও যাব পাৰে বা ইয়াতকৈ কমো যাব পাৰে কিন্তু ইয়াতকৈ কম নাযায় কাৰণ পেপাৰখন ইজি আছিলে ছ' ইমানেই আছিল যদি আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ